Hello friends, what's up? Welcome or welcome back to my channel. Apnalok sokoluke mor mor YouTube channel loi swagatam janaisu. So friends, aji apnaloke mor thumbnail tu dekhi gome paise. So aji moi apnalok logo share koribole loisu mor mekhela sador collection aru yate asolte mor kejoman favorite mekhela sador apnalok logo share korim. আৰু আসলতে সালি সকলে রিলেট কৰিব পাৰিব যেতিয়া মানে কলেজৰ বা স্কুলৰ সৰস্বতী পূজা হে বা ফ্ৰেছাৰ্স পূৰ আহে তেতিয়া আমি মেখলা চাদৰ পূৰ আমি লওঁ স্পেশালি গটিকে তাৰে কেজৰমান মই আপোনাৰ লগত শেয়ার কৰিম আৰু ইয়াৰে কেজৰমান মই মিছৰ পৰা লৈছো গটিকে তাৰে মই কোচ বৰ্ডি আপোনালোকে পারচেজ কৰিব পাৰিব যদি আপোনালোকে পছন্দ কৰে গটিকে আখা কৰ আপোনালোকে ভিডিওটো এনজয় কৰিব ভিডিওটো ষ্টার্ট কৰাৰ আগতে যদি আপোনালোকে আজি প্ৰথম মোৰ ভিডিও চাইছে দেন প্লিজ ডু সাবস্ক্রাইব টু মাই চ্যানেল ইট মিন্স আ লট সো উইথ এনি ফার্দার ডিলে লেটস বিগিন দা ভিডিও সো ফ্রেন্ডস প্ৰথম যোৰ মেখলা চাদৰ মোৰ বহুত বেছি ফেভৰেট আৰু হেই যোৰ হল এই যোৰ লাইট স্কাই ব্লু কালৰৰ মেখলা চাদৰ মই যোৱাবাৰ সৰস্বতী পূজাত এই যোৰ লৈছিলোঁ মানে বহুত ফেভৰেট গাইজ আৰু কালৰটো বহুত লাইট যাৰ বাবে মোৰ বহুত বেছি পছন্দ হৈছিল আৰু যোৱাবাৰ মেখলা এইযোৰ মই সৰস্বতী পূজাত পিন্ধিছিলোঁ আপোনালোকে স্ক্ৰীণত দেখিব পাৰে আচলতে গাইজ এনেকুৱা ধৰণৰ মোৰ মেখলা চাদৰ নাছিলে গতিকে মই মানে বহুত মাৰ্কেট বিচাৰি একদম যেনেকুৱা লাগে মই একজাক্ট তেনেকুৱা পাইছোঁ গতিকে বহুত ভাল লাগিছে কিন্তু ইয়াৰে মই ব্লাউজ পিচটো বাৰু চিলোৱা নাই কাৰণ ব্লাউজ পিচটো এনেকুৱা একে একজাক্ট কালাৰৰ নাছিলে অলপ অকণমান ডিপ স্কাই ব্লু কালাৰৰ আছিল যাৰ বাবে মই ব্লাউজটো বনোৱা নাই এটা হোৱাইট ব্লাউজ মই পেয়াৰ কৰিছিলোঁ আৰু চাদৰখন একেই মানে মেখেলাখনৰ নিচিনাই একদম ফুল চুলবোৰ আপোনালোকে দেখিব পাৰে এনেকুৱা ধৰণৰ কে মই একদম খুলি নেদেখাওঁ যিহেতু মই পিন্ধিছোঁ আপোনালোকে স্ক্ৰীণত দেখিব পাৰে গাইজ চ' এইযোৰ মানে মোৰ বহুত বেছি ফেভৰেট আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন ফ্ৰেণ্ডছ ইয়াৰ পিছত হ'ল ব্লেক কালাৰৰ এইযোৰ মেখেলা চাদৰ এ চি কটনৰ আৰু এইযোৰ মই মিছ'ৰ পৰা লৈছোঁ চ' কাপোৰযোৰ ভালেই লাগিছে কটনৰ কাপোৰ একজেক্ট কটন নহয় যদিও কিন্তু ভালেই লাগিছে মানে আৰু ব্লেক কালাৰ যিহেতু মানে অল টাইম ফেভৰেট পিন্ধাৰ পিছত গাইজ বহুত ভাল লাগিছে মেখেলা চাদৰযোৰ গতিকে মেখেলাখন এনেকুৱা ফুলবোৰ মেখেলাৰ আৰু এইযোৰৰ মই ৰিভিউ দিছোঁ গাইজ আপোনালোকে মই মেখেলা চাদৰ মিছ'ৰ পৰা যিকেইযোৰ লৈছোঁ পাৰ্ট আই থিংক পাৰ্ট চাৰিটামান হৈছে মই মোৰ মোৰ চেনেলত আপলোড কৰিছোঁ আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে চাব পাৰে গতিকে এইযোৰ মেখেলা চাদৰ বহুত ভাল লাগিছে আৰু ব্লেক কালাৰ চ' অভিয়াছলি বহুত ফেভৰেট আৰু আপোনালোকে এই ভিডিঅ'টোত ব্লেক কালাৰৰ তিনিযোৰমান চাগে মেখেলা চাদৰ দেখা পাব গাইজ চ' এইখন মেখেলাখন আৰু চাদৰখনো একেই ধৰণৰ ফুলবোৰ এনেকুৱা চাদৰখন এনেকুৱা সৰু সৰু ফুল আছে মাজত আৰু বাকী বৰ্ডাৰটো সেই মেখেলাখনৰ নিচিনা এনেকুৱা আৰু গোটেই চাদৰখনত এনেকুৱা ধৰণৰ সৰু সৰু ফুল আছে এনেকুৱা ধৰণৰ আৰু ইয়াৰ লগত যোনটো ব্লাউজ পিচ আহিছে সেইটো বহুত ধুনীয়া বাট আজি মই ব্লাউজ পিচটো বিচাৰি পোৱা নাই কিন্তু মোৰ ভিডিঅ'ত মই শ্বেয়াৰ কৰিছোঁ আগতে আপোনালোকে চাব পাৰে ভিডিঅ'বোৰ গতিকে এইযোৰ মেখেলা চাদৰ মোৰ বহুত বেছি ফেভৰেট তাৰপিছত নেক্সট হ'ল এইযোৰ হোৱাইট কালাৰৰ একদম মানে গোটেই মেখেলা চাদৰযোৰ একদম হোৱাইট কালাৰৰ ইয়াৰে যিবোৰ ফুল আছে একদম হোৱাইট আৰু এইযোৰো মই লৈছোঁ মিছ'ৰ পৰা আৰু এইযোৰ চাগে মই হোলিৰ টাইমত লৈছিলোঁ গাইজ হোৱাইট কালাৰৰ আৰু আৰু একদম সৰু সৰু ফুল আছে আপোনালোকে আই থিংক দেখা পাইছে অকণমান সৰু সৰু এনেকুৱা ধৰণৰ আৰু বৰ্ডাৰটো এনেকুৱা মেখেলাখনৰ আৰু গাইজ মিছ'ত যেনেকুৱা ধৰণৰ কাপোৰযোৰ দেখাইছিলে একজাক্ট তেনেকুৱা আহিছে মানে কাপোৰৰ কোৱালিটিটো ভালেই ভালেই মানে আণ্ডাৰ 700ৰ ভিতৰত কাপোৰবোৰ মই যিবোৰ লৈছোঁ গোটেইকেইযোৰে মানে বহুত ভালেই আহিছে মোৰ ভালেই ৰিচিভড হৈছে চাদৰবোৰৰ যিবিলাক ডিজাইন গোটেইখিনি প্ৰায় একেই হয় ইয়াৰ চাদৰখন এই একেই মেখেলাখনৰ নিচিনাকৈ একদম চিম্পুল আৰু চাদৰৰ গোটেই গাটোতে এনেকুৱা ধৰণৰ বুটা বচা সৰু সৰু ফুল আছে আৰু গাইজ ইয়াৰে মই ছেপাৰেট ভিডিঅ' বনাইছোঁ ইয়াৰ ব্লাউজ পিচ কেনেকুৱা আহিছে আপোনালোকে এবাৰ চাব পাৰে গৈ কিনি আৰু এইযোৰো আপোনালোকে স্ক্ৰীণত দেখিব পাৰে মই মানে হোলীত পিন্ধিছিলোঁ আৰু ইয়াৰ পিছত এইযোৰ মেখেলা চাদৰো মই সৰস্বতী পূজাৰ টাইমতে লৈছিলোঁ আই থিংক 2019 আছিল চাগে গতিকে এইযোৰো একদম মানে
ডিপ পিঙ্ক কালারৰ মেখেলা চাদৰ, পলিপাটৰ মেখেলা চাদৰ। তো এনেকুৱা ধৰণৰ এইখন চাদৰ আৰু চাদৰখনত এনেকুৱা ধৰণৰ ফুল আছে আৰু চ' গাইজ মেখেলা চাদৰটো বহুত হেভি আৰু ইয়াৰ ব্লাউজ পিচটো আপোনালোকক মই দেখুৱাম বহুত হেভি আহিছিলে আৰু ফুলবোৰ গাইজ এনেকুৱা ধৰণৰ মানে সৰু সৰু মেখেলাখনো একেই চাদৰখনৰ নিচিনাই আৰু এনেকুৱা ধৰণৰ আৰু গাইজ ইয়াৰে যোনটো ব্লাউজ পিচ আছিলে ব্লাউজ পিচটো বহুত হেভি আছিলে আৰু মই এনেকুৱা ধৰণৰ মানে বনাইছিলোঁ আৰু ব্লাউজটো আগৰ পিনে মানে পেড লগাই কিনে এনেকৈ গতিকে এইযোৰ মেখেলা চাদৰ মানে মোৰ খুবেই পচন্দৰ আৰু আপোনালোকে জনাব আপোনালোকক কেনেকুৱা লাগিছে বন্ধুসকল ইয়াৰ পিছত নেক্সট এগেইন আৰু এইযোৰ ব্লেক কালাৰৰ মেখেলা চাদৰ আৰু এইযোৰ গল্ডেন আৰু পিংক কালাৰৰ কম্বিনেশ্যনত আছে মানে বহুত ধুনীয়া এযোৰ মেখেলা চাদৰ গাইজ কটনৰ হয় মেখেলা চাদৰযোৰ মেখেলাখন হ'ল এনেকুৱা ধৰণৰ আৰু গাইজ ব্লেকত গল্ডেন আৰু পিংক কালাৰটোৱে মানে মেখেলাখন বহুত এলিগেণ্ট কৰি দিছে এনেকুৱা ধৰণৰ তলৰ অকণমান সৰু সৰু এনেকুৱা ধৰণৰ ফুল আছে আৰু মেখেলাখন এনেকুৱা ধৰণৰ গোটেই চ' ফ্ৰেণ্ডছ এইযোৰ পিন্ধাৰ পিছত এটা বহুত ধুনীয়া লুক আহি যায় আৰু চাদৰখনো একেই ধৰণৰে এনেকুৱা আৰু মাজে মাজে অকণমান সৰু সৰু এনেকুৱা ধৰণৰ ফুল আছে আৰু আৰু গাইজ কাপোৰৰ কোৱালিটিটো বহুত ধুনীয়া মানে একদম পিয়'ৰ কটনৰ হয় গতিকে দেখিবলৈ বহুত ধুনীয়া লাগে আৰু পিংক কালাৰটো থকাৰ বাবে আৰু বেছি ধুনীয়া লাগিছে আৰু চাদৰখন এনেকুৱা আৰু ব্লাউজ পিচটো মই বেলেগ এখন কাপোৰৰ পৰা বনাইছোঁ এনেকুৱা ধৰণৰ পিংক কালাৰৰ আৰু পিছফালে অকণমান এনেকুৱা ধৰণৰ দিছোঁ আৰু গতিকে মেখেলা চাদৰযোৰ পিন্ধাৰ পিছত বহুত বেছি ধুনীয়া দেখি আৰু ব্লেক কালাৰ যিহেতু আৰু ক'বই নালাগে চ' ইয়াৰ পিছত আকৌ এযোৰ ব্লেক কালাৰৰ মেখেলা চাদৰ সেইযোৰ হ'ল গল্ডেন আৰু ৰেড কালাৰৰ কম্বিনেশ্যনত আছে বহুত চিম্পল হয় মেখেলা আৰু চাদৰখন দুয়োখনে ইয়াত ইমান এটা ফ্লাৱাৰ এনেকুৱা নাই বাট তলৰ অৰ্ডাৰখিনিত এনেকুৱা ধৰণৰ বুটা বচা ফুল আছে আৰু বহুত চিম্পল হয় মেখেলা চাদৰযোৰ কিন্তু এইযোৰো মানে ভালেই লাগে আৰু এইযোৰো আই থিংক মই সৰস্বতী পূজাৰ টাইমতে লৈছিলোঁ গাইজ চাদৰখনো বহুত চিম্পল বাট ভাল লাগে গোটেই চাদৰৰ অকণমান সৰু সৰু এনেকুৱা ফুল আছে আৰু চিম্পল হ'লেও মানে কাপোৰযোৰ পিন্ধিও ভাল লাগে আৰু বহুত লাইট ৱেইট হয় আৰু ইয়াৰ ব্লাউজ পিচবোৰ আচলতে মই বনোৱা নাই বেলেগ ব্লেক বা ৰেড কালাৰত এনেকুৱা ধৰণৰ মানে মেটচ কৰি পিন্ধিছিলোঁ গতিকে ব্লাউজবোৰ নাই বাট থাকিলে দেখালোহেঁতেন কিন্তু এইযোৰো আৰু ভালেই লাগে যিহেতু ব্লেক কালাৰ আৰু ৰেডৰ কম্বিনেশ্যনত হয় চ' ফ্ৰেণ্ডছ ইয়াৰ পিছত এইযোৰ মেখেলা চাদৰ লাইট পিংক কালাৰৰ এইযোৰো মই মিছ'ৰ পৰা লৈছোঁ আৰু গাইজ আণ্ডাৰ 700 ৰুপিছত এনেকুৱা ধৰণৰ মেখেলা চাদৰ পাম বুলি মই মানে সঁচাকৈ ভবা নাছিলোঁ বহুত ধুনীয়া হয় মেখেলা চাদৰযোৰ মানে আৰু কোৱালিটি ৱাইজ লুক ৱাইজ গোটেইখিনি চেম টু চেম ৰিচিভড হৈছে গতিকে মেখেলাখন এনেকুৱা ধৰণৰ হয় বহুত লাইট পিংক কালাৰৰ গাইজ আৰু ছোৱালী মানুহৰ পিংক কালাৰ এনেও বহুত ফেভৰেট আৰু মেখেলাখন এনেকুৱা ধৰণৰ আৰু ইয়াৰো গাইজ মই ডিটেইল ভিডিঅ'বোৰ দিছোঁ আৰু মই এজনী ফ্ৰেণ্ডৰ বিয়াত পিন্ধিবৰ বাবে লৈছিলোঁ আৰু ইমান ধুনীয়া মানে কাপোৰযোৰ ৰিচিভড হৈছে দেখিয়ে বহুত ভাল লাগিছে আৰু ফ্ৰেণ্ডবোৰেও কৈছে যে এনেকুৱা মানে ধৰণৰ কাপোৰ 700 টকাতো পোৱা নাযায় আৰু লোকেল মাৰ্কেটত যদি আপোনালোকে এনেকুৱা ধৰণৰ মেখেলা চাদৰ কিনিবলৈ যায় মোৰ বোধেৰে 1500 বা 1700 মান টকাতো ল'বই গাইজ গতিকে 700ৰ ভিতৰত এনেকুৱা মেখেলা চাদৰ পোৱাটো মানে বহুত ৱৰ্থ দ্য মানি বুলি ক'ব লাগিব চ' ইয়াৰে চাদৰখনো একেই আৰু ইয়াৰে ব্লাউজ পিচটো মই বনাইছোঁ বহুত চিম্পল আৰু মানে বনাইছোঁ এনেকুৱাকৈ ব্লাউজ পিচটো ধুনীয়া মেখেলা আৰু চাদৰখনৰ নিচিনা আৰু চেইম আৰু ফুলবোৰো গোটেই একেই গতিকে আপোনালোকে যদি এইযোৰ পচন্দ কৰিছে তেতিয়াহ'লে আপোনালোকে ডেফিনেটলি ল'ব পাৰে মই কোড বা লিংকবোৰ দি দিম বাৰু ফ্ৰেণ্ডছ ইয়াৰ পিছত আছে এযোৰ য়েল্ল' কালাৰৰ মেখেলা চাদৰ এইযোৰো মই মিছ'ৰ পৰা লৈছিলোঁ আৰু আই থিংক এইযোৰে মোৰ প্ৰথম মেখেলা চাদৰ আছিল মিছ'ৰ পৰা লোৱা আৰু এইযোৰ পলিপাটৰ মেখেলা চাদৰ চ' মেখেলাখন এনেকুৱা ধৰণৰ লাইট
yellow color aru aru I think ei jo mekhela sador or saritaman color available ase gotike apnalake dekhibo parise enuka dhoronor mekhela khon aru quality iman bahut dhuniya mekhela sador juror sador khono ekdom ekei full sulbu gote ekei thake mekhela sador burot gotike ei juro mo pindisilu biyat as any friend or গতিকে বহুত ধুনিয়া কাপোৰ আছে ফ্ৰেণ্ডছ ব্লাউজ পিছটো একেই এনেকুৱা ধৰণৰ আৰু কাপোৰ ভালেখিনি দিয়া আছে মানে গোটেইখিনি একেই মেখেলাৰ চাদৰখনৰ নিচিনা আৰু কাপোৰ ভালেখিনি আছে ধুনিয়াকৈ আপোনালোকে এটা ব্লাউজ বনাব পাৰে তো ইয়াৰ পিছত আৰু এজোৰ আছে ব্লু কালৰৰ এইজোৰ পলিপাটৰ কাপোৰ হয় এইজোৰ মই আই থিংক ফ্ৰেছাৰৰ টাইমত লৈছিলোঁ সো বহুত পুৰণি হ'ল বাৰু কাপোৰযোৰ But this is my favorite, guys. মেখেলাখন এনেকুৱা আৰু ফুলবোৰ এনেকুৱা ধৰণৰ মেখেলাখন এনেকুৱা সেম ফুলবোৰ পুৰণি যদিও মানে কাপোৰযোৰ এতিয়াও ভাল লাগে ইয়াৰ পিছৰ মেখেলা চাদৰযোৰ হৰ ৰঙা ৰঙৰ আৰু যেহেতু ব্লেক কালৰ আছে হোৱাইট আছে ব্লু আছে yellow আছে গতিকে ৰেড এজোৰ থাকিবই লাগিব ন So red color aizur and aizur ekdom cotton or mekhela sador. Simple hoy aizuro. Enuka dhoronor aru mekhela khon golden color or guna work kora ase. Aru holo holo black golden or black aru golden color or full enike ase maze maze. Mekhela khon kapur khono guys bahut dhuniya aru mane bahut quality to bahut bhal hoy. Tar bisot ei khon sador sador khono ekei aru. Enuka. আৰু এই এইজোৰ সাকে মই ফ্ৰেছাৰৰ টাইমত লৈছিলোঁ ইয়াৰে ব্লাউজটো মই অকমান নেটৰ কাপোৰ দি বনাইছিলোঁ ব্লাউজটো হল এনেকুৱা ধৰণৰ মানে অকমান তেতিয়া মানে এনেকুৱা ধৰণৰ ব্লাউজবোৰ অকমান ট্ৰেণ্ডিংত আছিলে সো তেনেকে চিলাইছিলোঁ ইয়াৰে হাতখন মই 3 কোৱাৰ্টাৰ দিছিলোঁ অকমান নেটৰ কাপোৰ লৈ কিনি এনেকুৱাকৈ চিলাইছিলোঁ আৰু পিছৰ বেক চাইডটো এনেকুৱা এনেকুৱাকৈ দিছিলোঁ ফ্ৰেণ্ডছ এইকেইযোৰ মোৰ মানে একদম ফেভৰেট মেখেলা চাদৰ আপোনালোকৰ কোনযোৰ মেখেলা চাদৰ বহুত ভাল লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু যিবোৰ মই মিছৰ পৰা লৈছোঁ তাৰে মই লিংকবোৰ দি দিম ডেছক্ৰিপশ্যন বক্সত আপোনালোকে চেক কৰি চাব পাৰে চ' আই উইল চি ইউ চুন গাইজ ইন মাই নেক্সট ভিডিঅ' টিল দেন বাই এণ্ড টেক কেয়াৰ